Namaskar, Poshak YouTube channel. Swagatam janaisu. Aji apnalokok dekhuabo bolisu mix pat Mekhela Sador. Ekhon sador hoy sabo pare white gunar kam kora hoise. Ekhon apnar sador ahibo bottle green ot ase. Butabur horu horu ke ase gutei gati thakibo. Aru material to soft hoy pindi bhal pabo. Butabur gutei gati thakibo horu horu ke itu apnar sador asol to thakibo. Ekhini apnar sador asol ahibo. Aru ebur ahibo apnar sador side pare. Paribur olop dangor dangor ke dise tite he kapur jor aru heavy heavy lagibo. এখন সব এখন আপনা সাদর হয় সাদর গামটো সাব পারে এখন আপনা সাদর আহিব আর লগতে ম মেখলাখন দেখুয়াই দি মেখলাখন সাব পারিব এখন আহিব আপনার মেখলা মেখলার কামটো সাব পারে এখন মেখলা হবো এখন মেখলা থাকিব মেখলার কামটো আপনার ইমানটো থাকিব এখন মেখলা হয় মেখলা বৰ আহল বহল আছে পিন্ধি বলে সুবিধা হবো পিন্ধি ভাল পাব আর এটো আহিব আপনার ব্লাউজৰ পিস ব্লাউজ পিসটো দেখুয়াই দিছো সাব পারিব ব্লাউজত আপনার পাৰি থাকিব এটো আহিব আপনার ব্লাউজৰ পিস ব্লাউজত আপনার এনুকাকে গুটে গাতে হৰু হৰুকে বুটা বুটা থাকিব এটো ব্লাউজ পিস আহিব এই কাপোৰযোৰ লব পাৰিব আপুনি 1250 টকা 1250 এই কাপোৰযোৰ লব পাৰিব এজোৰ এজোৰ সাব পাৰে এজোৰ আপনার স্কাই ব্লুত আছে আৰু যদি আপোনালোকে আমাৰ ভিডিঅবোৰ চাই ভাল পাই আছে তো লাইক শেয়ার কমেন্ট আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব কাৰণ কি সাবস্ক্রাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅবোৰ পোনপ্ৰথমে চাব পাৰিব আৰু ইনষ্টাগ্ৰাম আৰু ফেচবুকত হলে ফলো কৰিব নাপাহৰিব এজোৰ এজোৰ সাব পাৰে এজোৰ আপোনাৰ স্কাই ব্লুত আছে হোৱাইট গুনাত কাম কৰা হৈছে কালৰটো সাব পাৰে খুবেই ধুনিয়া আৰু হোৱাইট গুনাৰ কাম হয় কাপোৰটো আৰু ধুনিয়া লাগিব সাদৰ আসলটো অলপ হেভিকে কাম কৰা হৈছে আৰু এবোৰ আহিব আপোনাৰ সাদৰ সাইড পাৰে এবোৰ সাদৰ সাইড পাৰি থাকিব এখন সাদৰ হয় সাদৰ কামটো সাব পাৰে এখন সব এখন আপোনাৰ সাদৰ আহিব সাদৰ আৰু মেখলা বৰ যথেষ্ট আহল বহল আছে পিন্ধি বলে সুবিধা হ'ব পিন্ধি ভাল পাব আৰু এখন আহিব আপোনাৰ মেখলা মেখলাৰ কামটো সাব পাৰে এখন মেখলা থাকিব এখন আপোনাৰ মেখলা থাকিব মেখলাৰ কামটো আপোনাৰ ইমানটো থাকিব এখন মেখলা আহিব আৰু ব্লাউজ পিসটো মই দেখুৱাই দিম সাব পাৰিব এটো আহিব আপোনাৰ ব্লাউজৰ পিস ব্লাউজত আপোনাৰ গুটে গাতে হৰু হৰুকে বুটা বুটা থাকিব এই কাপোৰযোৰ লব পাৰিব আপুনি 1250 টকা 1250 এই কাপোৰযোৰ লব পাৰিব এজোৰ এজোৰ সাব পাৰে এজোৰ আপোনাৰ লেভেণ্ডাৰ কালৰত আছে হোৱাইট গুনাত কাম কৰা হৈছে এখন সাদৰ হয় সাব পাৰে এখন আপোনাৰ সাদৰ আহিব এখন সব এখন আপোনাৰ সাদৰ আহিব হোৱাইট গুনাৰ কাম কৰা আছে কালৰটো খুবেই ধুনিয়া আৰু কাপোৰযোৰ পিন্ধিলে খুবেই ধুনিয়া লাগিব বুটাবোৰ গুটে গাতে হৰু হৰুকে থাকিব এখন সাদৰ আহিব এটো আপোনাৰ সাদৰ আসলটো থাকিব এইবোৰ আহিব আপোনাৰ সাদৰ সাইড পাৰি এইবোৰ সাদৰ সাইড পাৰি আহিব এখন সাদৰ হয় সাব পাৰে এখন সব এখন আপোনাৰ সাদৰ থাকিব সাদৰ কামটো চাই লব পাৰে আৰু লগতে মই মেখলাখন দেখুৱাই দিম মেখলাখন চাব পাৰিব এখন আহিব আপোনাৰ মেখলা মেখলাৰ কামটো চাব পাৰে এখন মেখলা থাকিব মেখলা সাদৰবোৰ আহল বহল থাকিব পিন্ধিবলৈ সুবিধা হ'ব এখন মেখলা হয় মেখলাৰ কামটো আপোনাৰ ইমানটো থাকিব আৰু লগতে ব্লাউজৰ পিচটো চাব পাৰিব ব্লাউজ পিচটো দেখুৱাই দিছোঁ মই এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ ব্লাউজত আপোনাৰ গোটেই গাতে সৰু সৰুকৈ বুটা বুটা থাকিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকাত 1250 এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ নেভি ব্লুত আছে আৰু যদি কাপোৰবোৰ আপোনালোকৰ পছন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে আমাৰ স্ক্ৰীনত হোৱাটছআপ নাম্বাৰ দুটা দিয়া হৈছে সেই নাম্বাৰ দুটাত কণ্টেক্ট কৰি আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব নাম্বাৰটো মই জনাই দিছোঁ এটা নাম্বাৰ হৈছে আপোনাৰ 9085077458 আৰু এটা নাম্বাৰ হৈছে আপোনাৰ 8403969782 এই দুটা নাম্বাৰত কণ্টেক্ট কৰি আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব কিন্তু উইদাউট পে'মেণ্টত কাপোৰযোৰ বুকিং কৰিব নোৱাৰে পে'মেণ্ট কৰিহে কাপোৰযোৰ বুকিং কৰিব পাৰিব আৰু গুৱাহাটীত হ'লে আপোনালোকে কেছ অন ডেলিভাৰী ল'ব পাৰিব অসমৰ ভিতৰত হ'লে শ্বিপিংটো ফ্ৰী আহিব অসমৰ বাহিৰত হ'লে শ্বিপিংটো এক্সট্ৰা হ'ব এইখন থাকিব ইয়াৰে মেখেলা মেখেলাখন চাব পাৰে এইখন মেখেলা আহিব আৰু ব্লাউজ পিচটো মই দেখুৱাই দিছোঁ চাব পাৰিব এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ ব্লাউজত আপোনাৰ গোটেই গাতে সৰু সৰুকৈ বুটা বুটা থাকিব নেভি ব্লু কালাৰত আছে খুবেই ধুনীয়া কাপোৰযোৰ এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1250 টকা 1250 এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ পিংক কালাৰত আছে হোৱাইট গুনাৰে কাম কৰা হৈছে এইখন আপোনাৰ চাদৰ আহিব চাদৰখন চাব পাৰিব গোটেই গাতে সৰু সৰুকৈ বুটাবোৰ থাকিব এইখন চাওক কলকি ডিজাইনত আছে এইখন চাদৰ আহিব বুটাবোৰ সৰু সৰুকৈ আছে খুবেই ধুনীয়া কাপোৰযোৰ পিন্ধিলে খুবেই ধুনীয়া লাগিব এইখন চাদৰ হয় আৰু এইটো আপোনাৰ চাদৰৰ আচলটো থাকিব আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি এইবোৰ চাদৰৰ চাইড পাৰি থাকিব এইখন চাদৰ হয় চাদৰখন চাব পাৰে এইখন চাওক এইখন আপোনাৰ চাদৰ আহিব এখন চাদৰ থাকিব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এখন মেখেলা হয় মেখেলাবোৰ আহল বহল আছে পিন্ধিবলৈ সুবিধা হ'ব এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব আৰু লগতে ব্লাউজৰ পিচটোও দেখুৱাই দিছোঁ চাব পাৰিব ব্লাউজ পিচটো আপোনাৰ সৰু সৰুকৈ বুটা বুটা আহিব এইটো ব্লাউজৰ পিচ হয় এইটো ব্লাউজ পিচ হয় সৰু সৰুকৈ বুটা বুটা থাকিব
এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকাত 1250 এই কাপোৰযোৰ ল'ব পাৰিব গুৱাহাটীত আমাৰ এড্ৰেছটো জনাই দিছো পোশাক জিএনবি ৰোড গুৱাহাটী ক্লাব আমবাৰী বৰহা মসজিদ কমপ্লেক্স অপজিট উইনড্ৰপ হস্পিটেল আৰু জাগৰণ আৰু গুৱাহাটীতে আমাৰ আৰু এজেগাত ব্ৰাঞ্চ আছে তাৰ এড্ৰেছটো কৈ দিছো ফেন্সি বজাৰত আছে এছআৰচিবি ৰোড ফল মার্কেটৰ ওচৰত নিউ মার্কেটৰ অপজিটত পোশাক বুলি আছে তাতেও আপোনালোকে আমাৰ কালেকচনবোৰ চাব পাৰিব খুবেই ধুনীয়া ধুনীয়া কালেকচন আৰু অতি কম প্ৰাইজতে ল'ব পাৰিব কাৰণ কি আমাৰ নিজৰ মেনুফেকচাৰ হোলছেল হয় তো সেইবাবে আপোনালোকে কাপোৰবোৰ অতি কম প্ৰাইজতে ল'ব পাৰিব আৰু লগতে মই তাৰে ফোন নম্বৰটোও জনাই দিছো 7099399008 এই নম্বৰটোত কণ্টেক্ট কৰিলে আপোনালোকে তাৰে এড্ৰেছটো ল'বলৈ সুবিধা হ'ব এখন থাকিব ইয়াৰে মেখেলা আৰু ব্লাউজ পিচটোও দেখুৱাই দিছো চাব পাৰিব এইটো আপোনাৰ ব্লাউজৰ পিচ আহিব ব্লাউজ পিচটোত গোটেইটো বুটা বুটা আহিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1250 টকাত 1250 এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ গ্ৰীণ কালাৰত আছে লাইট গ্ৰীণ কালাৰত আছে খুবেই ধুনীয়া মেহেন্দি গ্ৰীণ কালাৰ বুলিও ক'ব পাৰি এইখন চাওক এইখন আপোনাৰ চাদৰ হয় হোৱাইট গুণৰ কাম কৰা হৈছে বুটাবোৰ গোটেই গাঁঠি সৰু সৰুকৈ থাকিব এইখন চাদৰ হয় চাব পাৰে এইটো আপোনাৰ চাদৰৰ আচলটো থাকিব আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি এইবোৰ আপোনাৰ চাদৰৰ চাইড পাৰি থাকিব কালাৰটো চাব পাৰে খুবেই ধুনীয়া এইখন চাওক এইখন আপোনাৰ চাদৰ আহিব চাদৰৰ কামটো চাব পাৰে এইখন চাদৰ হ'ব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন হ'ব মেখেলা মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা হয় আৰু ব্লাউজ পিচটো দেখুৱাই দিছোঁ চাব পাৰিব এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ ব্লাউজৰ পিচটোত বুটা বুটা গোটেই গাতে বুটা বুটা থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1250 টকাত 1250 এই কাপোৰযোৰ ল'ব পাৰিব আৰু যদি আপোনালোকে বিচাৰে কাপোৰযোৰ ৰেডি কৰি দিব লাগে যেনেকুৱা ধৰক চাদৰত চাইড পাতি দহি বটা মেখেলাত ফল্ছ লগোৱা গোটেই কামখিনি আমাৰ ইয়াতে কৰা হয় খালি চাৰ্জটো এক্সট্ৰা হয় যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে আমি কাপোৰযোৰ ৰেডি কৰিও দিম আপোনালোকে অনলাইন যোগেদি কাপোৰযোৰ ল'ব পাৰিব আৰু যিসকল ব্যৱসায় কৰে নিজৰ ব্যৱসায়ৰ বাবে আমাক যোগাযোগ কৰিব পাৰে আমাৰ ফোন নম্বৰ দুটা স্ক্ৰীণত দিয়াই হৈছে সেই নম্বৰ দুটাত কণ্টেক্ট কৰি আমাৰ লগত যোগাযোগ কৰিব পাৰিব এইখন চাদৰ হয় চাদৰখন চাব পাৰে গ্ৰে কালাৰত আছে খুবেই ধুনীয়া এইখন আপোনাৰ চাদৰ আহিব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব আৰু ব্লাউজ পিচটো আপোনাৰ সৰু সৰুকৈ এইটো বুটা বুটা থাকিব এইটো ব্লাউজৰ পিচে সৰু সৰুকৈ বুটা বুটা থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1250 টকাত 1250 এই কাপোৰযোৰ ল'ব পাৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব ধন্যবাদ